ইয়াতে এটা খেলৰ প্ৰতিযোগিতা হৈ আছে মানে আপোনালোকে ইয়াতে একদম খেল হৈ আছে মানুহৰ ভিৰ একদম চাবই নালাগে আৰু गलती से अगर नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पे अपने जीजा जी फेंक के मारो या फूफा जी, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। अब मैं भी जा रहा हूं, मुझे मुठिया बेलने जाना है, बाय। वो है यार, क्या कर रहा है? देखो जी लड़की से आ रहा है, मैं कोई ना आजा जी ने भाई आप ही करना कई मजा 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 स्टिकी कितना हुआ। Hi. ये भाई के सारे में है ना? बोलो बोलो। Hey. এতিয়া আমি ভিতৰলৈ সোমাই গৈ আছোঁ, এইটো গেট পৰিছোঁ, এতিয়া আমি লক্ষীক চাব যাই আছোঁ, লক্ষী পূজা য'ত পাতে চ' ভিতৰলৈ এতিয়া আমি এণ্ট্ৰি কৰি সোমাই গৈ আছোঁ আৰু ভিডিঅ'টো সকলো চাই থাকিব। ইয়াতে এনেকৈ ধেৰ মানুহ বহি আছে, কিছুমান থিয় হৈছে, কিছুমানে ফটো চেলফি চব লৈছে ইয়াতে। চ' লক্ষীমা আছে ইয়াৰ ফটো চটো শ্বুট কৰি আছে ইয়াতে। চ' আমি ইয়াতে শ্বুট কৰিম বুলি ভাবিছোঁ। কবিটো কবিমান ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যদিহে মোৰ চেনেলটো নতুন প্ৰথমবাৰৰ কাৰণে আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰি অন কৰি ৰাখিব, সকলোৱে ছাপোৰ্ট কৰিব।